এজন বৈজ্ঞানিকৰ কান্দোন দেউতা মই হাৰি গলো পুৱতি নিশা পিতৃক ফোন কৰি কান্দি উঠিছিল বৈজ্ঞানিক স্বয়ং দত্ত সেইদিন ঘূৰি নাহক ভগৱানৰ ওচৰত প্ৰাৰ্থনা পিতৃৰ বৈজ্ঞানিক স্বয়ং দত্তৰ মাতৃয়ে কৰিছে প্ৰাৰ্থনা তুলসী গছত পূজা অৰ্চনা কৰিছে চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ বাবে দেশবাসীৰ মাজত অধীৰ উৎকণ্ঠা ইয়াৰ মাজতেই অসমৰ বাবেও গৌৰৱৰ ক্ষণ মহাকাশ বিজ্ঞানত জিলিকিল অসম সন্তান স্বয়ং দত্ত চন্দ্ৰযান নিৰীক্ষণৰ দায়িত্বত থকা বৈজ্ঞানিক স্বয়ং দত্তৰ পিতৃ মাতৃয়ে ব্যক্ত কৰিলে অনুভৱ গোটেই সব মানুহে আশীৰ্বাদ কৰি আছে নহয় আশীৰ্বাদ কৰি আছে সবে যে হেৰি কৰিছে সিহঁতৰে আশীৰ্বাদেই আহিব প্ৰাৰ্থনা কৰিছে আপুনি তুলসী গছত চাকি বন্তি জ্বলাই প্ৰাৰ্থনা কৰিছে বৈজ্ঞানিকৰ মাতৃয়ে পঢ়ি থকা সময়ত যিজন ছাত্ৰই দোকানত বহিছিল পিতৃক সহায় কৰিছিল সেইজন ছাত্ৰই জড়িত সমগ্ৰ মূল মিছনৰ সৈতে তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ আছিল স্বয়ং দত্ত পিতৃয়ে সুঁৱৰি কলে চন্দ্ৰযান দুইৰ বিফল হোৱাৰ পাছত কেনেকৈ পুৱতি নিশা 3:30 বজাত ফোন কৰি কান্দি উঠিছিল বৈজ্ঞানিক স্বয়ং দত্ত কান্দিছিল ৰাতি 3:30 বজাত মানে কি লঞ্চিং লাষ্ট টাইম মই জানো যেতিয়া কমপ্লিট হ'ল সেই সময়ত মোক ফোন কৰি কৈছিলে যে মই 3:30 এতিয়া চাওক দেউতাৰ ওচৰত যদি ল'ৰাই কাম দেই তেতিয়া দেউতাইনো কেনেকৈ সুস্থিৰ হৈ থাকিব পাৰে ময়ো কান্দি আছিলোঁ মই কৈছিলোঁ সেই কথাটোৰ মনত পৰিলে এতিয়াও মই আৱেগিক হৈ পৰোঁ মই চন্দ্ৰযান দুইত যেতিয়া মানে 3:30 বজাত ল'ৰাই যেতিয়া কৈছিলে যে দেউতা মই হাৰি গ'লোঁ কান্দি 3:30 বজাত কৈছিলে সেই স্থিতিটোৰ পৰা মোৰ পাহৰা নাই এইটোও যে মই সদায় ভিতৰত আপোনাক মই প্ৰকাশ কৰিব নোৱাৰোঁ মোৰ ভিতৰৰ পৰিস্থিতি কেনেকুৱা এইটো যে ইমানেই দেশবাসীৰ আশা যিমানে ৰাইজৰ আশা সেইটো পোৱাও পাই নাই এইটো ওপৰলৰ বাহিৰে যে মানে কি আজি দুদিন আগত ৰাছিয়াটো ধ্বংস হৈ গ'ল একেটাই স্থিতিতে তো ইয়াক যে ঈশ্বৰে বচাই নিব না নিয়ে সেইটোৱে মই অধীৰ আগ্ৰহেৰে বাট চাই আছে মোৰ বুকুৰ ভুক ভুকনিটো এতিয়াও কেতিয়াও নমৰে এইটোলৈ যিমানটো যে আছে এই যন্ত্ৰণাটোলৈ মই যে আগলৈকে যাই থাকিব লাগিব যেন পাইছোঁ মোৰ এতিয়াও যে সফলভাৱে হৈও যায় তথাপি সেই যে 1900 যন্ত্ৰণাটো পাইছোঁ সেইটো মনৰ ভিতৰত মোক থাকেই কিন্তু সেই সময়ত কৈছিলোঁ যে এই স্থিতিটো যদি আকৌ ঘূৰি আহে এই স্থিতিটো সেইকাৰণে মানে সদায় ভিতৰত আপোনাক মই এইটো দেখাব নোৱাৰোঁ যে মোৰ ভিতৰত অন্তৰখন যে কৈ আছে ভগৱান কৰক যি নকৰক সেইটোৱে স্থিতিটো যাতে ঘূৰি নাহে আপোনালোকৰ আশীৰ্বাদ মই সেই যিমানবাৰে আহিছে মোৰ আগত আপোনালোকে কৈছে আশীৰ্বাদেই দিয়ক তাক যাতে সুকলমে এই অভিযানটো সম্পন্ন কৰিব পাৰে তাৰ বাহিৰে সেইদিন ঘূৰি নাহক ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে পিতৃ মাতৃয়ে আশীৰ্বাদ আপোনালোকে কৰিছে ন পাৰিব মোৰ ইচ্ছা অলপ ভগৱান জানে শ্ৰীকৃষ্ণ জানে জগতকৰ্তা আমি জানি না আৰু কিছু ভগৱানৰ ইচ্ছা ভগৱানৰ ইচ্ছা এতিয়া ওপৰলৈ জানে লখিমপুৰৰ পৰা ইঞ্জামামুল হকৰ ৰিপৰ্ট টাইম 8